Hello everybody. বহুদিন গ্যাপৰ পিছত আকৌ আমি কন্টিনিউ কৰো বুলি ভাবিছো। তোমালোকৰ পৰীক্ষাৰ কপিবিলাক চোৱা নাই এতিয়াও গোটেইখিনি সাবমিট কৰা নাই সকলোৱে সাবমিট কৰাৰ পিছত কপিখিনি চাম তথাপিও যি দুই এখন চাইছো তাত কনসেপচুৱেল মিস্টেক আছে বহুত কনসেপ্টবিলাকত অলপ গণ্ডগোল আছে আশা কৰো এইবিলাক তোমালোকে ৰিজাল্টটো পোৱাৰ পিছত কপিবিলাক পোৱাৰ পিছত এইবিলাক কাৰেক্ট কৰি লবা নাও আমি ইলেক্ট্ৰিক পটেনশিয়াল পঢ়ি আছিলো যিমান দূৰ মোৰ মনত পৰে পটেনশিয়াল আমি উলিয়াবলৈ শিকিছিলো ফৰ ডিসক্রিট চাৰ্জেস ফৰ কন্টিনিউয়াস চাৰ্জেস এইবিলাক আমি কৰিছিলো তাৰ পিছত পটেনশিয়াল এনাৰ্জি পঢ়িলো তাৰ পিছত ইলেক্ট্ৰিক ফিল্ডৰ পৰা কেনেকৈ পটেনশিয়াল উলিয়াই এটো পঢ়িলো সো আজি আমি চাও প্ৰথমে equipotential surfaces equipotential surfaces কাক কয় নামটোৱে কয় ডেফিনিশনটো নামটোৱে দিয়া আছে সিম্পল যে এটা সারফেস যত ইলেক্ট্রিক পটেনশিয়ালটো সমান সবতে ইকুয়াল সো আমি ডিফাইন কৰিবলৈ হলে এনে কৰিব লাগিব এ সারফেস where electric potential is same at all the points is called an equipotential surface so আমি বেলেগ চার্জ কনফিগারেশনৰ কাৰণে বেলেগ equipotential surface পাম equipotential surface কেতিয়াবা প্লেন সারফেস হ'ব কেতিয়াবা স্ফেৰিকেল সারফেস হ'ব কেতিয়াবা সিলিন্ড্ৰিকেল সারফেস হ'ব পাৰে চার্জ কনফিগারেশন ললে বেলেগ হ'ব পাৰে so what is an equipotential surface so it is a surface where the electric potential is same at all the points so এখন সারফেস সারফেসৰ প্ৰতিটো পইণ্টতে ইলেক্ট্ৰিক পটেনশিয়ালটো একেই হ'ব সমান হ'ব so এটা equipotential surface so definition তোমালোকে লিখি লবা এতিয়া আমি চাও বেলেগ চার্জ কনফিগারেশনৰ কাৰণে বা ইলেক্ট্ৰিক ফিল্ডৰ কাৰণে equipotential surface বিলাক কেনেকুৱা হয় যদি আমি প্ৰথমে চাও equipotential surface number 1 point charge এটাৰ কাৰণে এটা point charge আছে point charge তোৰ কাৰণে equipotential surface টো আমাৰ কেনেকুৱা হ'ব suppose এইটো যদি point charge হয় পজিটিভ বা নেগেটিভ যিকিনো হ'ব পাৰে তাৰ ফিল্ড লাইনস বিলাক কেনেকুৱা হ'ব আমি জানো আমি আঁকিছিলো ফিল্ড লাইনস বিলাক এনেকে যায় মানে এইবিলাক ফিল্ড লাইনস পজিটিভ হলে এনেকে বাহিৰলৈ ওলাব নেগেটিভ হলে ভিতৰলৈ সোমাব Now, a point charge tour karone equipotential surface to kenegwa hobo. Ami formula tour pra ko paro. Eta point charge or karone potential or formula ki asle k q by r. Hono losone potential due to a point charge ki asle k q by r. Charge to jodi ami q boli kolo. Tar por r distance or potential or formula enekwa. So ami dekhisu je point charge etar karone potential or যেটো formula টো আমাৰ এই r টোৰ ওপৰত ডিপেন্ড কৰিছে মানে potential টো distance টোৰ ওপৰত ডিপেন্ড কৰিছে এতিয়া চাৰ্জ টো একেটাই আমি যদি বেলেগ পইণ্ট লওঁ এই চাৰ্জ টোৰ ওচৰত তেতিয়া হলে potential যদি বেলেগ হ'ব যদি r টো বেলেগ হয় আমি যদি একেটা r এ লওঁ মানে পইণ্টছ বিলাক যদি একেটা ডিসটেন্সত লওঁ চাৰ্জ টোৰ ওপৰত তেতিয়া হলে potential টো একে হ'ব সো তেনেকুৱা একেটা ডিসটেন্সত যদি আমি চাৰ্জ টোৰ ওপৰত পইণ্ট লব যাওঁ সেই পইণ্ট বিলাকৰ যেটো লোকাস এই লোকাসটো কি হ'ব এনেকুৱা এটা স্ফিয়াৰ নহবনে এনেকুৱা এটা যদি আমি r radius or a sphere ললো suppose এটা certain radius of a sphere ললো centered at the charge to sphere to center ৰাখি আমি এটা sphere consider কৰিলো এই সারফেস টো কি হ'ব প্ৰতিটো পইণ্ট যেটো চাৰ্জ টোৰ পৰা ইকুৱেল ডিসটেন্সত আছে তেতিয়া হলে প্ৰতিটো পইণ্টত কি হ'ব পটেনশিয়ালটো একেই নহবনে সো তেন্তে পইণ্ট চাৰ্জ এটাৰ কাৰণে কি হ'ব এনেকুৱা স্ফেৰিকেল সারফেস হ'ব equipotential surface মানে এই sphere to surface টো আমি ক'ব পাৰো equipotential surface এটা তেনেকৈ আমি equipotential surface বহুত পাব পাৰো আমি বেলেগ ৰেডিয়াছৰ যদি লওঁ এটো ৰেডিয়াছ ললো এটো এটা equipotential surface ইমানটো ৰেডিয়াছ যদি লওঁ এটো এটা equipotential surface ইমানটো যদি ৰেডিয়াছ লওঁ এটো এটা equipotential surface এনেকৈ ইয়াটো লব পাৰো এটো এটা equipotential surface সো এনেকুৱা spherical surface হ'ব point chargeৰ কাৰণে এইবিলাক গোটেইবিলাক equipotential surface এটা মনত ৰাখিব আমি যদি equipotential surface ড্ৰ কৰিব লাগে তেতিয়া আমি দুটা সারফেস যদি আমি ড্ৰ কৰিম এই দুটা সারফেসৰ মাজত পটেনশিয়াল ডিফাৰেন্স থাকিব নহয় ইয়াত এটা পটেনশিয়ালৰ ভ্যালু ইয়াত এটা পটেনশিয়ালৰ ভ্যালু এই পটেনশিয়াল ডিফাৰেন্সটো আমি সদায় কনস্ট্যান্ট ৰাখি পেলাই ড্ৰ কৰো মানে এই সারফেস বিলাকৰ মাজৰ স্পেসিং টু চেঞ্জ হ'ব পাৰে
কিন্তু পটেনশিয়াল ডিফাৰেন্সটো কনস্ট্যান্ট ৰাখিব লাগে মানে এইটো সাৰফেসৰ এটা পটেনশিয়াল ভ্যালু এইটো সাৰফেসৰ এটা পটেনশিয়াল ভ্যালু দুটাৰ মাজৰ যে ডিফাৰেন্স সেইটো বলে 10 ভোল্ট সো এই দুটা সাৰফেসৰ মাজৰ যদি পটেনশিয়াল ডিফাৰেন্সটো 10 ভোল্ট হয় এই দুটা সাৰফেসৰ মাজৰ পটেনশিয়াল ডিফাৰেন্স 10 ভোল্ট হ'ব লাগিব এই দুটা সাৰফেসৰ মাজৰ পটেনশিয়াল ডিফাৰেন্স 10 ভোল্ট হ'ব লাগিব আমি তেনেকৈ ড্ৰ কৰো ইকুইপটেনশিয়াল সাৰফেস বিলাক সো এটা পইণ্ট চাৰ্জ পজিটিভ হোক বা নেগেটিভ হোক ইকুইপটেনশিয়াল সাৰফেস বিলাক কি হ'ব স্ফেৰিকেল সাৰফেস সো ফৰ এ পইণ্ট চাৰ্জ দ্য ইকুইপটেনশিয়াল সাৰফেসেস are okay concentric spheres centered at the charge concentric spheres centered at the charge এটা point charge or karone next jodi ami saw bole eta uniform electric field ase uniform electric field or field lines bilak keneko abo eneko abo some parallel lines eneko abo eta uniform electric field so yat equipotential surface bilak keneko abo আমি এনেকুৱা কিছুমান প্লেন সাৰফেস যদি কনসিডাৰ কৰো প্লেন সাৰফেস এনেকুৱা প্লেন সাৰফেস সো এনেকুৱা প্লেন সাৰফেস হ'ব ইকুৱেল সেপাৰেশনত আমাৰ প্লেন সাৰফেস হ'ব এই পটেনশিয়াল ডিফাৰেন্স আমি কনস্ট্যান্ট ৰাখিব লাগিব ফিল্ডটো যদি ইউনিফৰ্ম গতিকে ডিসটেন্স বিলাক ইকুৱেল হ'ব সো এনেকুৱা প্লেন সাৰফেস হ'ব কিছুমান প্লেন সাৰফেস আমি এনেকৈ ড্ৰ কৰি এনেকৈ দেখাব পাৰো এজলি ফিল্ড লাইনস এনেকৈ ডটেড লাইনস দিজ আর নট লাইনস এইবিলাক সাৰফেস এনেকুৱা প্লেন সাৰফেস এনেকৈ ভিতৰলৈ সোমাই যাব এই হাত কন চাব এইখন এখন সাৰফেস এইখন এখন সাৰফেস এইখন এখন সাৰফেস এনেকুৱা সো ফৰ এ ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড equipotential surfaces are parallel planes perpendicular to the field lines er logot perpendicular hetu ami proof kori dekham je equipotential surface or field lines bila khodai perpendicular hoy surface or perpendicular hoy at any point hetu proof korim bar moi eta assume korilu abstutu field lines are always perpendicular to equipotential surface not rakhibo so etu uniform field or karone tenekwa jodi eta line charge hoy bole etu ta line charge eneka line charge eta ase charge bila eneka eta line ot ase তেতিয়া হলে ইয়াৰ ইকুইপোটেন্সিয়াল সারফেস বিলাক কেনেকুৱা হ'ব আমি এনেকুৱা সিলিন্ডাৰ কনসিডাৰ কৰিব লাগিব এনেকুৱা সিলিন্ডাৰ কনসিডাৰ কৰিব লাগিব এই সিলিন্ড্ৰিকেল সারফেসটো হ'ব ইকুইপোটেন্সিয়াল সারফেস ভেৰিং ৰেডিয়াই ৰেডিয়াস বেলেগ বেলেগ হ'ব পাৰে ৰেডিয়াস বেলেগ বেলেগ হ'ব পাৰে এনেকুৱা সিলিন্ড্ৰিকেল সারফেস হ'ব লাইন চাৰ্জৰ কাৰণে ওকে সো এটো হল ইকুইপোটেন্সিয়াল সারফেসৰ কথা আৰু যদি বলে এটা ডাইপোল আছে এটো এটা মাইনাস কিউ চাৰ্জ এটো বলে প্লাস কিউ চাৰ্জ এটা ডাইপোলৰ কাৰণে ইকুইপোটেন্সিয়াল সারফেস থাকিব লাগে সো আমি জানো ডাইপোলৰ যেটো ইকুৱাটৰিয়েল প্লেন এই যিখন প্লেন সেন্টাৰৰ মাজৰে যোৱা যিখন প্লেন এনেকে পারপেন্ডিকুলাৰ এক্সিসৰ পারপেন্ডিকুলাৰলি যিখন প্লেন আমি ইমাজিন কৰিম এই প্লেনখন এটা ইকুইপোটেন্সিয়াল সারফেস হ'ব এই প্লেনৰ সারফেসখন সবতে পটেনশিয়ালটো 0 হয় ডাইপোলৰ ক্ষেত্ৰত এই সারফেসখনৰ প্ৰতিটো পইণ্টত পটেনশিয়ালটো 0 হয় তাৰ মানে এই সারফেসখনৰ প্ৰতিটো পইণ্ট দুইটা চাৰ্জৰ পৰা ইকুইডিস্টেন্ট হয় ইকুৱেল ডিস্টেন্স হোৱাৰ কাৰণে পটেনশিয়ালটো কেনসেল হৈ 0 হৈ যায় সো এইবিলাক আমি এক্সাম্পল পালো তোমালোকে এক্সাম্পল লিখিবা আৰু ড্ৰ কৰিবা ডায়াগ্ৰাম ইকুইপোটেন্সিয়াল সারফেসৰ কথা আমি গম পালো তাৰ পিছত আমি চাও work done in taking a charge from one point to another on an equipotential surface work done in taking a charge from one point to another on an equipotential surface suppose amar ekhon equipotential surface dhorilo arbitrary eta equipotential surface eta amar ase eti a2 point or pra a2 point to le ami jodi charge eta loi jao if we carry one charge from this point to this point so what will be the work done kiman hobo kiba work koribo lagibo neki so ami eta formula jano je vf minus vi is equal to কি আসলে minus w by q মনত আছে না এই ফর্মুলাটো আমি পাইছিলো potential difference আমি যেটা ডিফাইন কৰিছিলো তেতিয়া আমি ফর্মুলাটো পাইছিলো this is the work done by the electrostatic force আমি যদি এই electrostatic force নকয় আমি যদি work done by the external force বা external agent বুলি কওঁ তেতিয়া হলে মাইনাস তো নাহে তেতিয়া হলে প্লাস আহিব w by q হ'ব এটো ইলেক্ট্ৰিক ফোর্স এটো external force electric force work done by the electric force বুলি কলে আমাৰ মাইনাস আহে external force বুলি কলে মাইনাস নাহে প্লাস আহে okay so whatever it is work done কিমান হ'ব এতিয়া আমি জানো ইয়াৰ পৰা আমি কি পাওঁ work done by the electric force is equal to
minus q into vf minus vi আকৌ ইয়াৰ পৰা আমি পাওঁ work done by the external force is equal to q into vf minus vi এটা ফৰ্মুলা আমি পাওঁ এটা আমি চাওঁ যেহেতু এটো এটা equipotential surface এটো initial point এটো final point এটো যেহেতু এটা equipotential surface গতিকে ইয়াত potential আৰু ইয়াত potential equal হ'ব তাৰ মানে vf আৰু vi same হ'ব so this difference is equal to 0 এই difference তো তেতিয়াহলে 0 হ'ব vf minus vi is equal to 0 হ'ব এটো 0 হোৱাৰ লগে লগে আমাৰ দুইটা work done 0 হৈ গ'ল দুইটা work done 0 হৈ গ'ল মানে সো তেন্তে আমি কি কৰিব পাৰো আচ্ছা এটা এটা কথা work done তো 0 হ'ল আমি চার্জ তো কোনফালে নিছো এনেকে ঘুৰি ঘুৰি আহি গেছিও না এনেকে ডাইৰেক্টলি এনেকে নিছো বা এনেকে স্ট্ৰেইট লাইনত গৈছো that doesn't matter as long as the 2 points lie on one equipotential surface then work done in taking a charge from one point to the other independent irrespective of the path is always 0 work done to 0 hoy so ami ki hikilo work done in taking a charge from one point to another on an equipotential surface is always 0 work done by the external force 0 work done by the electrostatic force is also 0 work done to 0 hoy equipotential surface ot thakile duita point eta pointer pra anta pointer ji pathare ami charge tu nanu work done to 0 hoy monot rakhiba tar bisot ami sound next calculating field from the potential calculating field from the potential ইয়াৰ আগতে আমি পঢ়িছিলো যে আমি যদি এটা ৰিজনত ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি জানো তেতিয়াহলে পটেনশিয়াল ডিফাৰেন্স তো আমি কেনেকৈ ক্যালকুলেট কৰিম আমি শিকিছিলো তাৰ কাৰণে আমি ফৰ্মুলা পাইছিলো কি যে vf minus vi is equal to minus integration of e dot dl from I to f এনেকুৱা আসলে calculating potential from the field ever ami ulta calculating field from the potential korim jemi je potential jano tar par field to enake olam field intensity to enake olam tar karone eta diagram lagibo suppose আৰু this is the part এটা পাথৰে আমি লৈ গৈছো ইয়াতে field intensity এনেকুৱা electric field intensity এইটো suppose আমাৰ displacement dl angle is theta so ami ki korilo diagram to ami ei dotted lines bilak ami dhori loiso kisuman equipotential surfaces these are some arbitrary kisuman surface ami loiso some equipotential surfaces remember these dotted lines are some equipotential surfaces for an arbitrary electric field okay ami ki korim eta positive test charge suppose q naught ami move korim along this path এই পাথটোৰে আমি পজিটিভ টেষ্ট চাৰ্জ টু মুভ কৰিম এনেকৈ লৈ যাম আমি along this path আমি এই পইণ্টত suppose পাথটো থাকুতে আমি ইয়াত এটা ডিসপ্লেসমেন্ট কনসিডাৰ কৰিছো ইয়াৰ পৰা ইয়ালে তাৰ মানে এটো সাৰফেসৰ পৰা আমি এটো সাৰফেসলে গৈছো এই সাৰফেস দুটাৰ মাজত যেটো পটেনশিয়াল ডিফাৰেন্স টু dv বুলি কৈছো পটেনশিয়াল ডিফাৰেন্স টু dv বুলি কৈছো সো তেন্তে ইয়াৰ পৰা ইয়ালে যেটো আমাৰ যেটো ডিসপ্লেসমেন্ট টু dl আৰু এই পইণ্টত ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি ডাইৰেকশন আমি এইটো কনসিডাৰ কৰিছো মই অলৰেডি কৈছো ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি টু ইকুইপটেনশিয়াল সাৰফেসৰ পারপেন্ডিকুলাৰ হয় এটা আমি প্রুফ কৰা নাই সো ফৰ টাইম বিং আমি এটা এজিউম কৰিলো ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি টু এনেকুৱা সাপোজ ওকে সো আমি কি কৰিছো ইকুইপটেনশিয়াল সাৰফেস কিছুমান আছে তাৰ মাজেৰে মানে ইলেক্ট্ৰিক ফিল্ড আছে তাৰ মাজেৰে আমি কি কৰিছো এটা টেষ্ট চাৰ্জ সাপোজ q নট আমি এনেকৈ মুভ কৰিছো along this path ওকে আৰু ইলেক্ট্ৰিক ফিল্ড এটো পইণ্টত এটো ডাইৰেকশনত আছে ইলেক্ট্ৰিক ফিল্ড আৰু এই যে ডিসপ্লেসমেন্ট dl স্মল ডিসপ্লেসমেন্ট আমি কনসিডাৰ কৰিছো dl এলিমেন্টাৰী ডিসপ্লেসমেন্ট তাৰ মাজৰ এংগলটো আমাৰ থিটা আৰু এই দুটা সাৰফেসৰ মাজৰ পটেনশিয়াল ডিফাৰেন্স টু dv এটো সাৰফেসৰ পৰা আমি এটো সাৰফেসলৈ গৈছো ডিসপ্লেসমেন্ট টু dl এই দুটাৰ মাজৰ ডিসপ্লেসমেন্ট আমি কনসিডাৰ কৰিছো অলৰাইট নাও work done
by the external force in doing so suppose charge to ekinir pura ekinile niute work done by the external force kiman hobo eto ami eta formula ami paisilu je V is equal to minus W by Q আমি পাইছিলো Q to আমি Q naught কৈছো গতিকে Q naught লিখিছো V is equal to minus W by Q naught পাইছিলো so ইয়াৰ পৰা আমি লিখিব পাৰো dV is equal to minus W by Q naught W to W নকৈ dW আমি ক'ব পাৰো কথা নাই dW by Q naught so ইয়াৰ পৰা আমি পাও dW is equal to minus Q naught dV এটো ফর্মুলা আমি পাইছিলো সো এটোৰ পৰা আমি এনেকৈ লিখিব পাৰো যদি স্মল পটেনশিয়াল ডিফারেন্স লাগে এটো একচুয়ালি আমি এনেকৈ নকৈ VF minus VI ও ক'ব পাৰো ডেল্টা V বুলিও ক'ব পাৰো ডেল্টা V is equal to minus W by Q naught so delta V নকৈ আমি এটা very very infinitesimal small potential difference কৰিলে small work done হ'ব so dV is equal to dW by Q naught হ'ব এটো হ'ব work done by the electrostatic force আমি যদি electrostatic force নলয় আমি যদি external force লওঁ তেতে কি হ'ব পজিটিভ হ'ব আমি ইয়াত electrostatic force লৈছো গতিকে আমি নেগেটিভটো ইউজ কৰিছো সো এটো হল work done আমি পালো work done in taking the charge from this point to this point মানে এটো সারফেসৰ পৰা এটো সারফেসলৈ q naught charge to নিউতে work done by the electrostatic force আমি এনেকৈ লিখিব পাৰো by this formula এটো ফৰ্মুলা পাইছো তোমালোকে চাবা আগৰ ভিডিওটো নেক্সট আকো আমি জানো একটা work done আমি যদি work done যেটো ফর্মুলা হে ফর্মুলাৰ পৰা লিখো again dw is equal to আমি কি কৰিব পাৰো force dot displacement আমি কৰিব পাৰো force dot displacement আমি কৰিব পাৰো এটা force কিমান হ'ব force to হ'ব q naught into e হেতু পয়েন্টে যদি হেখিনি যদি ইলেক্ট্রিক ফিল্ড টু e হয় তাৰ মানে আমি যদিও ডাঙৰকে ড্ৰ কৰিছো এই যে ডিফারেন্স এই ডিফারেন্সটো খুবই স্মল সো ইজ চার্জ গিটার সরি সারফেস দুটাৰ মাজৰ ডিসটেন্সটো খুবই স্মল very very small infinitesimal small গতিকে স্মল ডিসটেন্সত ইলেক্ট্রিক ফিল্ড ভেৰি নকৰবলি ধৰিছিল কনস্ট্যান্ট গতিকে ফোর্স টু হ'ব q naught into e চার্জ তো কি q naught তাত ইলেক্ট্রিক ফিল্ড আছে e সো ফোর্স হ'ব q naught into e ডট dl আমি পালো সো আমি a2 ইকুয়েশন আৰু a2 ইকুয়েশন দুইটা ইকুয়েশন আমি কি পালো work done তো আমি বেলেগে বেলেগে পালো এতিয়া যদি আমি দুইটা কম্পেয়ার কৰি লিখো আমি কি পাম q naught e dot dl is equal to minus q naught dv q naught to cancel হৈ গল e dot dl তো আমি লিখিব পাৰিম e dl cos theta e আৰু dl ৰ মাজৰ এংগলটো থিটা গতিকে e dot dl আমি লিখিব পাৰিম e dl cos theta is equal to minus dv ইয়াৰ পৰা আমি লিখিব পাৰিম e cos theta is equal to minus dv by dl okay এটা আমি দেখিছো যে e cos theta to কি বড় এটা আমি চাও e cos theta এটা যদি ইলেক্ট্রিক ফিল্ড ইন্টেন্সিটি ডাইরেকশন হয় তেতিয়া হলে a2 ডাইরেকশনত ইলেক্ট্রিক ফিল্ড ইন্টেন্সিটিৰ কম্পোনেন্ট কি হ'ব এইটো ডাইরেকশনত কি থিটা অ্যাঙ্গেল কৰি আছে তাৰ কম্পোনেন্ট হ'ব e cos theta গতিকে আমি পালো e cos theta is the component of electric field along the path dl গতিকে আমি এইটো e cos theta নকৈ component of field along the path l তেনেকৈ কৰো যেনেকৈ আমি e x e y e z লিখো তেনেকৈ e l so this is the component of field along the path dl আৰু হেতু হয় e cos theta গতিকে e cos theta ৰ কাৰণে আমি el লিখিছো আৰু এটো যেহেতু আমি ইলেক্ট্রিক ফিল্ড টু এই এক্স্যাক্টলি পাথটোৰ ডাইৰেকশনত ইলেক্ট্রিক ফিল্ডৰ কম্পোনেন্টটো হে আমি পাইছো আৰু ইয়াটো কি হ'ব পটেনশিয়াল টু উইথ ৰেসপেক্ট টু দ্যাট পাথ উইথ ৰেসপেক্ট টু দ্যাট ডিসপ্লেসমেন্ট আমি ডিফারেন্সিয়েট কৰিব লাগে গতিকে এইটো আমি চেঞ্জ কৰি পার্শিয়াল ডেরিভেটিভ কৰি দিম পার্শিয়াল ডেরিভেটিভ el is equal to minus del v by del l এতিয়া এই পার্শিয়াল ডেরিভেটিভ কি হয় কেনেকৈ কৰে এইটো মই কম বাৰু সো তেন্তে আমি কি পালো ইয়াৰ পৰা যে পটেনশিয়াল টু যদি আমি উইথ ৰেসপেক্ট টু দ্যাট পাথ দ্যাট ভেৰিয়েবল যেটো পাথত আমি কম্পোনেন্ট ফিল্ডটো পাম differentiate কৰো তাৰ নেগেটিভ অফ দ্যাট ডিফারেন্সিয়েশন দ্যাট ডেরিভেটিভ উইল বি ইকুয়াল টু ফিল্ড কম্পোনেন্ট along that path আমি গোটেই ফিল্ডটো নাপাও আমি কি পাইছো সেই ফিল্ডটোৰ along the path যেটো কম্পোনেন্ট হ'ব যেটো পাথৰে আমি যেটো পাথত আমি ডিফারেন্সিয়েট কৰিছো সেই পাথটোত
ডাইৰেকশ্যনত থকা ইলেক্ট্ৰিক ফিল্ডৰ কম্পোনেণ্টটোহে আমি ইয়াৰ পৰা পাওঁ ওকে এতিয়া আমি এই পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যনটোলৈ যাওঁ এইটো বস্তু ভালকৈ মনত কৰিব কম্পোনেণ্ট অফ ফিল্ড আকৌ ম্যাগনিটিউডটোহে আমি পাইছোঁ দেই কম্পোনেণ্ট অফ দ্য ফিল্ড along the path L is equal to minus del V by del L এটো dV by dl নকয় এটো del V by del L বুলি কয় পাৰ্চিয়েল ডেৰিভেটিভ এটা পাৰ্চিয়েল ডেৰিভেটিভটো আমি চাওঁ কি হয় এনেকুৱা সাপোজ আমি বলে এই পাথটো along x axis আছে পাথটো যদি along x axis আছে তেতিয়া হলে আমি x পাম x কম্পোনেন্ট অফ ইলেক্ট্ৰিক ফিল্ড হেতু হ'ব del V by del x similarly পাথটো বলে y direction আছে তেতিয়া হলে আমি y পাম y is equal to হ'ব del V by del y similarly আমি z কম্পোনেন্ট পাম minus del V by del z এনেকুৱা কথাটো এতিয়া suppose is the electric potential a potential to কি হবে হি কেবল x or function নহয় আমি x component উলিয়াব লাগে del v by del x কৰিব লাগে হি কেবল a v to x or function নহয় হি y আৰু z or function হ'ব পাৰে তেতিয়া হলে আমি কি কৰিব লাগিব মই এখিনি মুছি দিম ডিফাৰেন্সিয়েশন টু কৰোতে আমি কি কৰিব লাগিব মই এটা एग्जांपल দিলো v can be function of both x y and z means all x y and z suppose এনেকুৱা v to কি হ'ব বলে এনেকুৱা x square plus 2y minus z plus 2 এনেকুৱা কিবা এটা আছে আৰু x y z গুটেই গিটাৰে ফাংশন পটেনশিয়াল টু x y z গুটেই গিটাৰ ওপৰত ডিপেন্ড কৰিছে x চেঞ্জ হলো পটেনশিয়াল চেঞ্জ হ'ব y চেঞ্জ হলো পটেনশিয়াল চেঞ্জ হ'ব z চেঞ্জ হলো পটেনশিয়াল চেঞ্জ হ'ব এটা ৰিজনত পটেনশিয়ালটো এনেকৈ কৰি আছে আমি যেতিয়া ex উলাম তেতিয়া আমি মাইনাস del v by del x কৰিব লাগিব তেতিয়া আমি কি কৰিম আমি যেহেতু উইথ রেসপেক্ট টু x যেতিয়া এটা পার্সিয়াল ডেরিভেটিভ সো উইথ রেসপেক্ট টু x যেতিয়া আমি ডিফারেন্সিয়েট কৰিম তেতিয়া এই y আৰু z টো আমি কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিব লাগিব y আৰু z টো আমি কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিব লাগিব তাৰ মানে আমি কি কৰিব লাগিব এটো মাইনাস del x of x square plus 2y minus z plus 2 এটো সো y আৰু z কনস্ট্যান্ট তাৰ মানে এই গুটেইখিনি কনস্ট্যান্ট only ইয়াক আমি ডিফারেন্সিয়েট কৰিব লাগিব কনস্ট্যান্টৰ ডিফারেন্সিয়েশন 0 হ'ব গতিকে এটো হ'ব minus 2x x স্কয়ার কৰিলে 2x আহিব এইখিনি কনস্ট্যান্ট y আৰু z কনস্ট্যান্ট সিমিলারলি আমি যেতিয়া y উলাম del v by del y উইথ রেসপেক্ট টু y যেতিয়া আমি ডিফারেন্সিয়েট কৰিম তেতিয়া আমি x আৰু z টো কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিব লাগিব এন্ড সিমিলার ফৰ z যেতিয়া উইথ রেসপেক্ট টু z কৰিম x আৰু y আমি কনস্ট্যান্ট হিচাপে ট্ৰিট কৰিব লাগিব সো এনেকৈ আমি পাই যাম এতিয়া যদি x y z এর ভ্যালু দিয়া আছে ভ্যালু পুট কৰি আমি ex টো উলাই দিব পাৰো আৰু টোটাল ইলেক্ট্ৰিক ফিল্ড লাগে এনেকৈ ex ey ez আমি গুটেকিটা উলিয়ালো তাৰ পিছত বলে ৰিজাল্টেন্ট ইলেক্ট্ৰিক ফিল্ডৰ ম্যাগনিটিউডটো লাগে e = ex square plus ey square plus ez square আৰু বলে ইলেক্ট্ৰিক ফিল্ড ভেক্টৰটো লাগে সিম্পলি ex I cap ey j cap ez k cap এনেকৈ লিখি দিলে হল ম্যাগনিটিউডটো লাগিলে এনেকৈ আৰু ভেক্টৰটো লাগিলে এনেকৈ আৰু ফিল্ড কম্পোনেন্ট কিটা আমি সেপাৰেটলি এনেকৈ উলিয়াব লাগিব সো তেন্তে হেই যে ফৰ্মুলা আমি পালো el = del v by del l তাত আমি গুটেই ফিল্ডটো নাপাওঁ আমি এটা কম্পোনেন্টে পাওঁ along the path যে কম্পোনেন্ট হেতুহে পাওঁ সো ইয়াৰ লগতে মই আৰু এটা কৰিলো সো তেন্তে পটেনশিয়াল জানিলে কেনেকৈ ফিল্ডটো ক্যালকুলেট কৰি আমি শিকিলো মই ইয়াৰ ওপৰত কোৱেশ্চন দিম তোমালোকে কৰিবা নেক্সট মই অকনমান বস্তু কৈ দিও যে why the field is always perpendicular to an equipotential surface field is perpendicular to equipotential surface কিয় হয় কেনেকৈ হয় এটো আমি দেখিলো সাপোজ এটো এটা equipotential surface আমি এটা ফৰ্মুলা জানো এই মাত্ৰ শিকিলো যে el = del v by del l okay minus del v by del l so component of field along the path it is যদি আমি এই pathটো along the surface consider কৰো suppose ইয়াৰ পৰা ইয়ালে আমি গৈছো এই pathটো লৈছো along the surface এইটো path along the surface আমি pathটো consider কৰিছো okay pathটো আমি এটো পইণ্টলৈ গৈছো along the surface আমি গৈছো এতিয়া যেহেতু আমাৰ এটো ইনিশিয়াল পয়েন্ট এটো ফাইনাল পয়েন্ট দুইটা পয়েন্ট এটো এটা ইকুইপটেনশিয়াল সারফেস এটো কি ইকুইপটেনশিয়াল সারফেস মনত ৰাখিবা সো দুইটা পয়েন্টত পটেনশিয়াল একে হ'ব কাৰণ এটো ইকুইপটেনশিয়াল সারফেস গতিকে আমাৰ যেটো
তাৰ মানে কি হ'ব পটেনশিয়াল একে মানে কি মানে আমি ক'ব পাৰোঁ যে এলং দ্য পাথ পটেনশিয়ালটো কনষ্টেণ্ট নহ'বনে ইকুইপটেনশিয়াল সাৰফেচৰ প্ৰতিটো পইণ্টতে পটেনশিয়াল সেম সো when we move along the surface then potential doesn't change potential remains constant একেটা পটেনশিয়াল পাম সো পটেনশিয়ালটো কনষ্টেণ্ট মানে v2 কনষ্টেণ্ট v2 constant হল লাগে del v by del l differentiation of a constant quantity is always 0 গতিকে el is equal to আমাৰ 0 হ'ব ওকে সো আমি কি পালো el0 l তো কি আছিল যে ইলেক্ট্ৰিক ফিল্ড কম্পোনেন্ট along the path সো along the path ইলেক্ট্ৰিক ফিল্ড কম্পোনেন্ট টু 0 এটা পাথটো আমি কোনফালে লৈছিলো পাথটো লৈছিলো along the surface তাৰ মানে আমি কি ক'ব পাৰো along the equipotential surface electric field component is 0 okay so surface or যেটো path along the surface যেটো path হয় along the surface যদি আমি মুভ কৰো electric field intensity is always 0 এটা যদি surface along the surface যদি 0 হয় কোনফালে হ'ব পাৰে এনেকুৱা হ'ব পাৰিব নেকি এনেকুৱা হ'ব নোৱাৰে কিয় কাৰণ এনেকুৱা হলে লাগে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি কি হ'ব তাৰ এটা কম্পোনেন্ট সদায় আমি এফালে পাম এটা এফালে পাম কিন্তু এই কম্পোনেন্টটো আমি 0 বুলি অলৰেডি প্ৰুফ কৰিছো যে along the surface field component is 0 গতিকে হি এনেকে ইনক্লাইন হ'ব নোৱাৰে হি কি হ'ব লাগিব কমপ্লিটলি পারপেন্ডিকুলাৰ হ'ব লাগিব তেতিয়া তাৰ এটো ডাইৰেকচনত কম্পোনেন্টটো 0 হ'ব সো তেন্তে আমি ইয়াৰ পৰা প্ৰুফ কৰিব পাৰো যে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি ইজ অলৱেজ পারপেন্ডিকুলাৰ টু দা ইকুইপটেনশিয়াল সাৰফেস সো el0 তাৰ মানে আমি ক'ব পাৰো therefore e is perpendicular to equipotential surface so it whole proof the electric field intensity to equipotential surface or perpendicular হয় প্ৰতিটো পইণ্টতে এটা আমি ইউজ কৰিছিলো ইয়াতে সো আজিৰ ক্লাছ ইমানতে থাকক আৰম্ভ কৰিছো যেতিয়া কন্টিনিউ কৰি থাকিম আমি ইয়াৰ ওপৰত খালি মই দুই এটা কোৱেশ্চন দিম তোমালোকে কৰি পেলাই মোক দেখাবা সো হ'ব আমি কন্টিনিউ কৰিম তোমালোকে কন্টিনিউ কৰা পঢ়া শুনাখিনি ঠিক আছে থ্যাংক ইউ